গাইজ, গুড ইভিনিং সকলোকে। আমি এতিয়া যাব ওলাইছো মার্কেটত, অলপ ঘৰৰ বজাৰ আছে সৰু সুৰা। ইয়াত দেৱলীলা যাব, মোৰ জাজনীক চিনাকি কৰাই দিছো। নমস্কাৰ, বা তোমাৰ নাম? মোৰ নাম দেৱলীনা ডেকা। আৰু এতিয়া আমি গৈ আছো অলপ বজাৰলে, সৰু সুৰা অলপমান বজাৰ কৰিব আছে। দিনৰ পৰা যাম যামকে সময় পোৱা নাই, আজি ফাইনেলি ওলাইছো আৰু ওলাইছো। আমি কি বজাৰ কৰিম, ক'ত ক'ত যাম আপোনালোকক দেখুৱাই আছো, চাই থাকিব। কোনটো এইটো ভাল লাগিছে, ব্লেক কালাৰ। কালাৰটো খাবা ৰবা। আছে মোৰ লগত, তাৰপিছত আহিছো আমি পূজাৰ কাৰণে। কিবা আছে নেকি কাৰণে? আছে বৰ্তমান ট্ৰিপল নাইন এগ বোলে এটা আপোনাৰ লাঞ্চ বক্স পাব। ইয়াতে বাইদেউ চাৰি লিটাৰ আছে কোলেষ্ট্ৰল নাইন খাদিম পূজাত। কিমান প্ৰাইজৰ পৰা আছে ইয়াতে? প্ৰাইজ 399 এবো। আপোনালোক আহিব দাদাৰ দোকানলে, ইয়াতে ধুনীয়া ধুনীয়া নতুন কালেকশ্যনবিলাক আহিছে পূজাৰ কাৰণে। আৰু ইয়াতে চাই যাবহি বায়েতা চাৰিআলি, এপিনে গড়েশ্বৰ লাইনত হয়, আপোনালোকৰ বায়েতা চাৰিআলিৰ পৰা হয় ৰাইট ছাইডে হাডিংছ আৰু বাটা একেলগে আছে দুখন দোকান। থেংক ইউ। Went down when you feel lost in your shadow, don't feel alone, don't scream so loud, we are living in this cruel world, broken but strong, gotta move on, you're not a beggar.